সঁচাই উকা উকা লাগে তুমি নহ'লে, উদাস উদাস লাগে তুমি নহ'লে। তোমাৰ গীতৰ এই কলি যেন আজি মৰ্মে মৰ্মে উপলব্ধি কৰিছে সকলো অনুৰাগীয়ে। অসমীয়া জাতিটোৱে তুমি নহ'লে সঁচাই উকা এই পৃথিৱী, তুমি নহ'লে সঁচাই উকা এই জাতি। আজি আত্মাহীন অসম, আজি আত্মাহীন অসমীয়া তুমি নোহোৱাৰ ব্যথা। প্ৰতিটো প্ৰজন্ম, জাতি, ধৰ্ম, বৰ্ণ, ভাষা নিৰ্বিশেষে সকলোকে একত্ৰিত কৰি শান্তিৰ শয়নত হৈছে এয়া জুবিন গাৰ্গ। সকলোকে একত্ৰিত কৰি গ'ল তেওঁ। জাতি, জনগোষ্ঠী, ধৰ্ম, বৰ্ণৰ ঊৰ্ধত কেৱল মানৱতাক তেওঁ আগস্থান দিছিল, মানৱতাৰ তেওঁ জয়গান গাইছিল। আৰু সেয়েহে আচলতে আজি সকলো ওলাই আহিছে। আজি সীমাৰ পৰিধি ভাঙি মানুহ ওলাই আহিছে, সীমাৰ পৰিধি ভাঙি জুবিন প্ৰেমী আজি ঐক্যবদ্ধ হৈছে। চিৰনিদ্ৰাত তুমি আপোন ঘৰখনলৈ তুমি উভতি আহিলা, তোমাৰ আটাইতকৈ ভাল লগা স্বভূমিলৈ, লুইতৰ বুকুলৈ তুমি উভতি আহিলা, কিন্তু সুশৰীৰে নহয়, এটি নিথৰ দেহ হৈ। সেই কথা মানি ল'বলৈ বৰ কঠিন। তুমি বিহীন অসমখন মানি ল'বলৈ, তুমি বিহীন মঞ্চখন মানি ল'বলৈ বৰ কঠিন। অনাগত দিনত আমি সেয়া মানি ল'বই লাগিব। তুমি ৰাইজৰ জুবিন, তুমি জাতিটোৰ জুবিন, তুমি প্ৰকৃতিৰ জুবিন। জুবিন মানে যেন শক্তি, জুবিন মানে শান্তি, জুবিন মানে প্ৰকৃতি, জুবিন মানে আমাৰ জাতিটোৰ সত্তা। জুবিন মানে অসম আৰু জুবিন মানে অমৰ। তুমি সদায় অসমীয়াৰ হৈ ৰ'বা, অসমীয়াৰ বুকুৰ আমঠু, হিয়াৰ আমঠু হৈ ৰ'বা। তুমি সদায় অমৰ হৈ ৰ'বা, প্ৰতিজন অসমীয়াৰ অন্তৰে অন্তৰে সংপৃক্ত হৈ থাকিবা জাতিটোৰ প্ৰতিটো প্ৰাণ স্পন্দনত। প্ৰজন্মৰ পৰা প্ৰজন্মলৈ সোঁৱৰিব তোমাক কেৱল তোমাৰ কৰ্মৰাজিৰ বাবে, তোমাৰ ব্যক্তিত্বৰ বাবে, তোমাৰ সত্তাটোৰ বাবে। তুমি আদৰ্শ হৈ ৰ'ব লাগিব, কেৱল আজিৰ প্ৰজন্মৰ বাবেই নহয়, প্ৰতিটো প্ৰজন্মৰ বাবে। অনাগত দিনতো গীতেৰেই তোমাক সোঁৱৰিব অনাগত প্ৰজন্মই, উত্তৰ প্ৰজন্মই। আৰু সেই বাট আমি দেখাই দিব লাগিব। আজিৰ প্ৰজন্মই লগতে অগ্ৰজসকলে দেখাই দিব লাগিব সেই বাট। আমি পাৰিব লাগিব এই সত্তাটোক জীয়াই ৰাখিবলৈ। জুবিন নামৰ এই সংগীতৰ পৃথিৱীখনক, সংগীতৰ এই ঈশ্বৰজনক আমি জীয়াই ৰাখিব লাগিব। হয়তো দ্বিতীয় এজন জুবিন গাৰ্গ আমি নাপাম, পাবলৈ হয়তো বহুপৰ আমি অপেক্ষা কৰিব লাগিব, হয়তো শতিকাৰ পিছত শতিকা পাৰ হৈ যাব। কিন্তু জুবিন গাৰ্গ এজনেই, আৰু সেইজন কেতিয়াও আমি উভতাই নাপাওঁ। সেই বিদায় ক্ষণত আজি সকলো এইদৰে ওলাই আহিছে, সমস্ত ৰাইজে জুবিনৰ গান গাইছে, সৰ্বত্ৰে আজি গুঞ্জৰিত হৈছে জুবিনৰ এই জয় গান।